নমস্কাৰ মৰ্মীসকল মই লকামণি ৰ আপোনালোকৰ কাৰণে লৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ' আজি মোৰ লগত আছে আমাৰ দিহা নাম সভাপতি আৰু সম্পাদক নমস্কাৰ আৰু আমাৰ বিশ্ব ৰেকৰ্ড বিশ্ব অভিলেখ আমাৰ হৈ গ'ল দিহা নামৰ যি ষাঠি হাজাৰ আয়তী একেলগে বিশ্ব বিশ্ব অভিলেখ গঢ়াৰ কথা আছিল সেয়া হৈ গ'ল আৰু আজি আপোনালোকৰ কিছুমান মিঠা তিতা প্ৰশ্ন লৈ পিনে মই আহিছোঁ আমাৰ আই বাপৰ কাষলৈ কাৰণ আপোনালোকে মোক সুধি থাকে বহুতো প্ৰশ্ন আৰু মই যিহেতু নাজানো সেইকাৰণে মই বোলো ডাইৰেক্ট তেওঁলোকৰ লগতে সুধো কাৰণ কিয় আমি যদি বেলেগৰ পৰা বেলেগৰ পৰা জানো কথাবিলাক বেলেগ বেলেগ ধৰণৰ হয় যিহেতু তেওঁলোকে মেইন আৰম্ভণিৰ পৰা এতিয়া শেষলৈকে হৈ গ'ল ষাঠি হাজাৰ আয়তীৰ বিশ্ব অভিলেখ মই বোলো গোটেইখিনি প্ৰশ্ন মই তেওঁলোকৰ ফালৰ পৰাই সুধোঁ ঠিক আছে আহক আমাৰ আই বাপক প্ৰশ্নটো সুধোঁ আৰু আপোনালোকৰ যদি আৰু কিবা প্ৰশ্ন আছে কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব আজি ভিডিঅ'টো মই এইখিনিতে আৰম্ভ কৰিলোঁ এতিয়া মই বাপৰ কাষলৈ আহিছোঁ আমাৰ যে বিশ্ব অভিলেখ হৈ গ'ল ষাঠি হাজাৰ আয়তীৰ ষাঠি হাজাৰ একেবাৰেতো নাই হোৱা হয়নে ভাগ ভাগকে হোৱা গৈছে তো সেই ভাগ ভাগত ক'ত কিমানখিনি মানুহ আছিল নমস্কাৰ আপোনালোকৰ চেনেলৰ জৰিয়তে অসমৰ তিনি কোটি চল্লিছ লাখৰ ৰাইজক জনোৱাৰ লক্ষ্যই আমি সদৌ অসম শংকৰ মাধৱ সাংস্কৃতিক দিহানাম সমিতিৰ ব্যৱস্থাপনাত সৰু ভোগৰ ষ্টেডিয়ামত আমাৰ অনুষ্ঠিত হৈছিল তাত আমাৰ প্ৰায় ওঠৰ হাজাৰ অধিক গুৱাহাটী মহানগৰ বিছ বাইছৰ ওপৰত আৰু ডিব্ৰুগড়ত সোতৰ ওঠৰৰ ভিতৰত গতিকে আৰু নগাঁৱত আমাৰ বাকীখিনি নগাঁৱত আছিল সৰু ভোগত ওঠৰ হাজাৰ অধিক এতিয়া প্ৰশ্ন লৈ আহিছোঁ যে আমাক চৰকাৰে কিবা সহায় কৰিছিল নেকি নে কোন কোন মানুহে আমাক সহায় কৰিছিল এই বিশ্ববিলাক গঢ়াৰ কাৰণে নমস্কাৰ আৰু অলকাৰ তোমাৰ চেনেললৈ মই তোমাক শস্বধ প্ৰণাম জনাইছোঁ লগতে বাপজনকো হসধ প্ৰণাম জনাইছোঁ গোটেই আমাৰ অসমবাসীৰ যিমান আই বাপ বান্ধৱ আছিল ইয়াৰ পৰাই মই শস্বধ প্ৰণাম জনাই গুৰুজনাক স্মৰণ কৰিছোঁ আমাৰ এই অনুষ্ঠানটোক মানে প্ৰায় মানুহে মানসিকভাৱে শাৰীৰিকভাৱে গোটেই অসমখনে আমাক সহায় কৰিছে আইসকল এক নম্বৰ কথা সেইটো আৰু তাৰোপৰি অনুদান হিচাপে আমাক কিন্তু বিশেষ কেইজনমান ব্যক্তিৰ কথা আমি উল্লেখ কৰিবই লাগিব যেনে আমাৰ হেৰি গুৱাহাটী মহানগৰীৰ স্থায়ী বিধায়ক আমাৰ ৰমেন্দ্ৰ নাৰায়ণ ছাৰ তেখেত আছে তেখেতৰ আমাক যথেষ্ট মানে দিহা পৰামৰ্শৰ লগতে আমাক আৰ্থিকভাৱে বিশেষ সহায় কৰিছে আকৌ হেৰি আমি অতুল বৰাদেৱৰ তেখেতৰ নাম আমি ল'বই লাগিব তেখেতে আমাক আৰ্থিক মানসিক দিহা পৰামৰ্শৰ লগতে তেখেতে আমাক যিখন আমাৰ স্থান আমাৰ স্থানখন সলনি সাল সলনি হোৱাত তেখেতে একেৰাতিৰ ভিতৰতে যিটো স্থানটো আমাক দিলে তেখেতৰ নাম আমি সদায় প্ৰশাসনৰ পৰা আৰম্ভ কৰি তেখেতসকলৰ নাম আমি সদায় ক'ব তাৰোপৰি আকৌ আৰু নাম ল'ব লাগিব আমাৰ জিলাৰ চল্লিছখন জিলা আছে নহয় জানো চল্লিছখন জিলাৰ বিশেষ বিশেষ ভূমিকা আছে আমাৰ আইসকল বা আমি যিটো যাত্ৰা পথত মানে যাত্ৰা পথত আগবাঢ়ি যাবলৈ আমাৰ সেই আইসকলতো যথেষ্ট হেৰি আছে কিন্তু আমাৰ কামৰূপ জিলাৰ বিশেষ অৰিহণা আছে মানে যিকোনো বিপদ আৱদত কামৰূপ জিলাই সদায় আগস্থান গৈ মানে সদায় বিপদত আমি হয়তো কেতিয়াবা বিপদ দেখিলে আমি পিছুৱাই যাওঁ কিন্তু কম কামৰূপ মহানগৰীৰ যিজন আমাৰ কামৰূপ মহান বিশেষ বিশেষ ব্যক্তিসকলে আমাক বিপদে আপদে এতিয়া আমাৰ অলপতে যিটো বিতৰ্ক হৈছে তেতিয়াও আমাক মানসিকভাৱে মানে সাহস দিছে বহুত বিভিন্ন অনুষ্ঠান দিলে কিন্তু কামৰূপ মহানগৰীয়ে আমাক বিশেষভাৱে প্ৰতিটো মুহূৰ্তত ছাৰ দৰে লাগি থাকে যেনে আমি মহানগৰীৰ আমাৰ যেনে আমাৰ সম্পাদিকা সম্পাদিকা বাইদেউতো আমাৰ ছাৰ দৰে লাগিয়ে থাকে সুচিত্ৰা বাইদেউৰ কথা আমি ক'বই লাগিব তেনে ৰীমা বাইদেউৰ কথা ক'লে তোমাৰ কথা ক'বই লাগিব তোমাৰ তোমাৰ ইউটিউব চেনেলে আমাক যথেষ্ট যথেষ্ট সহায় কৰিছে বিতৰ্ক সপক্ষ বিপক্ষ এই ক্ষেত্ৰত আমাক তোমাৰ কিন্তু ইউটিউবেও যথেষ্ট সহায় কৰিছে আৰু গোটেই মহানগৰীৰ যিখন মানে হেৰি সমিতি যিখন বিষয়বগীয়া প্ৰায়খিনিয়ে আমাক যথেষ্ট সহায় কৰিছে এইখিনিয়ে মই ক'ম এতিয়া আৰু এটা ডাঙৰ বহুত ডাঙৰ প্ৰশ্ন মানে একেবাৰে টিভিয়ে বাতৰি কাগজে পত্ৰ মানে এইটো নিউজে মানে একেবাৰে আমাৰ মন চুই গৈছে কাৰণ আমি ইমান দিনে ধৰি মানে কৰি অহা কষ্ট মানে এক ছেকেণ্ডত কিবা অলপমান মানে দাগ লগাৰ নিচিনা হৈছে তো সেইটো বস্তুটো মই সুধিব বিচাৰোঁ যে তিনি তাৰিখৰ দিনটো পুৱা ভাগৰ বাৰু ভালেই হ'ল ময়ো আছিলোঁ পুৱাৰ ভাগত মানে গধূলি ভাগত সৰভোগৰ পিছত আপোনালোকে যিটো নগাঁও গ'ল কি হ'ল মানে কেনেকৈ হ'ল কেনেকৈ হ'ব কেনেকৈ পালে বস্তুখিনি হ'লগৈ আমি জানিব বিচাৰোঁ মোক বহুতে প্ৰশ্ন কৰি থাকে যে তিনি তাৰিখৰ বিষয়ে আপুনি কি জানে বা নগদ কি হৈছিল আপুনি কি জানে মই একেবাৰে নাজানো আজি ডাইৰেক্টটো ডাইৰেক্ট মই প্ৰশ্নখিনি সুধিছো বাৰু কওকচোন কি হ'ল তিনি তাৰিখে আমাৰ তিনি তাৰিখটো কথা উল্লেখ নাছিল কিন্তু আমাৰ চাৰিটা পৰ্যায়ত আমি যেনেধৰণে প্ৰস্তুতি চলাইছিলোঁ সেই প্ৰস্তুতিটো অনলবত আমাৰ আঠাইছ তাৰিখে গুৱাহাটী মহানগৰ আণ্ডাৰত ত্ৰিছ তাৰিখটো ডিব্ৰুগড় ডিব্ৰুগড় জিলাৰ অন্তৰ্গত আৰু তিনি তাৰিখটো সৰুভোগত আৰু চাৰি তাৰিখটো আমাৰ নগাঁৱত আছিল নগাঁৱত চাৰি তাৰিখে থকাৰ কাৰণেই আমাৰ নগাঁও কমিটিখনে প্ৰস্তুতি কমিটিখনে আমাক সুধিছিল আমাৰ যিহেতু স্থানীয় বিধায়ক ৰূপক শৰ্মাদেৱে এদিন আগ কৰক নহ'লে এদিন পিছত কৰক চাৰি তাৰিখটোত আমাৰ মাননীয় প্ৰধানমন্ত্ৰী যিহেতু গুৱাহাটীলৈ আহি পোৱা আমাৰ ইয়াৰ সকলো ৰাইজ তালৈ যাব লাগিব সেয়েহে চাৰি তাৰিখটোৰ পৰিৱৰ্তে আপোনালোকে আমাক অনুষ্ঠানটো পতাৰ ক্ষেত্ৰত তিনি তাৰিখে পাতি দিব লাগে আৰু তিনি তাৰিখে হ'ব লাগে তেতিয়া আমি কৈছিলোঁ যে আমি আজি এসপ্তাহ দহ দিনৰ আগতে সৰু ভোগত আমি সিদ্ধান্ত লৈছিলোঁ গতিকে তাত আমাৰ অনুষ্ঠানটো হ'বই সেই অনুষ্ঠানটো পাতি নগাঁৱত পতাটো ইমান সম্ভৱ নহয় নোহোৱা কাৰণে আমি কৈছিলোঁ যে আপোনালোকে দুই তাৰিখে পাতক দুই তাৰিখে আমি ফ্ৰীকৈ আছোঁ ফ্ৰীয়ে আছোঁ আৰু দুই তাৰিখে যদি নাপাতে তেতিয়া এমাহৰ পিছত আপোনালোকে পাতক আমি সকলো ৰাইজে সমিলমিলে আমি এটা পূৰ্ণাংগভাৱে অনুষ্ঠানভাগ আমি অনুষ্ঠিত কৰিব পাৰিম তেখেতলোকে সকলোৱে গোট খাই মোক ক'লে যে নাই নাই সকলোতে হ'ব যেতিয়া আমাৰো লগতে হ'ব লাগে গতিকে আমাক তিনি তাৰিখে পাতি দিব লাগে তেতিয়া তিনি তাৰিখে পতাটো আমাৰ সম্ভৱ নহয় তেতিয়া তেখেতলোকে ক'লে যে তেখেতলোকে আমাক ক'লে যে পাঁচবেলা হ'লেও আপোনালোকে আমাৰ অনুষ্ঠানটো পাতি আমাক উৎসাহিত কৰিব লাগে ৰাইজক সক্ষব লাগে তেতিয়া মই ক'লোঁ যে আমি সৰু ভোগত যিহেতু আমাৰ উদ্যোক্তাসকল আছে তেখেতলোকে যি প্ৰস্তুতি চলাইছে তেখেতলোকৰ লগত মই আলোচনা কৰি আমাৰ দহ তাৰিখৰ পৰা দহটা বজাৰ পৰা আছিল দহটা বজাৰ পৰিৱৰ্তে আমি যদি তেওঁলোকক কওঁ আপোনালোকে নটা বজাত আমাক ফাইনেল কৰি দিয়ক বা আপোনালোকে আগবঢ়াই দিয়ক তেতিয়া আমি এঘাৰ বজাত আমি সামৰি পেলাই আমি নগাঁৱলৈ যোৱা সম্ভৱ হ'ব তেতিয়া আমি কৈছিলোঁ যে এই কথাটো মই সুধি লৈ তাৰপিছত আধা ঘণ্টা পিছতে আপোনালোকক খবৰটো দিম সেইমতে মই সৰুভোগৰ উদ্যোক্তাসকলৰ লগত মই কথা বতৰা পাতি তেখেতলোকক ক'লোঁ যে আপোনালোকে হ'ব কিন্তু আপুনি তিনিটা বজাৰ আগত কোনো কাৰণতে আপোনালোকে প্ৰস্তুতি নচলাব তিনিটা বজাৰ পিছৰ পৰা আপোনালোকে প্ৰস্তুতি চলাওক আৰু আমাৰ তাত চাৰি পাঁচ ঘণ্টা লাগিব যিহেতু তিনিটা বজাৰ পিছত আমি চাৰিটা বজাৰ ভিতৰতে আমি আহি পামেই কিন্তু সেইটোকে নকৰি প্ৰস্তুতি কমিটিয়ে দহ বজাৰ পৰা ৰাইজসকলক তেওঁলোকে মেছেজ কৰি মানুহখিনিক আইসকলক মাতি আনিলে আনি পেলাই সেই তেতিয়াৰ পৰা কিছু অশান্তি ভোগ কৰি বিভিন্ন ঘাত প্ৰতিঘাতৰ মাজেও মানুহখিনি ৰখি আছিল নিৰ্দিষ্ট কেইজনমান আমাৰ ভিতৰে মানুহে আমি গৈ পোৱা আগমুহূৰ্তত খুব বেছি দহ মিনিট পোন্ধৰ মিনিটত আমি সোমোৱাৰ পিছতে বিভিন্ন এটা হৈ চৈ লগাই দিলে মুদ্ৰাবাদ কৰি দিলে কিবা কৰিলে গণগোল খেলি মেলি সৃষ্টি কৰি দিয়াৰ কাৰণে আমাক যথেষ্ট অসুবিধাৰ সন্মুখীন কৰিলে সেই অসুবিধাৰ সময়কণত আমাৰ স্থানীয় থানা নগাঁও সদৰ থানাৰ আমাৰ যিসকল পুলিচ বিষয়া কৰ্মচাৰী সকলোৱে আমাক খুব আদৰে আমাক সেই পৰিস্থিতিৰ পৰা আমাক উদ্ধাৰ কৰি তেখেতলোকৰ থানাত আমাক বহুৱাই সন্মানে আমাৰ এই পৰিৱেশটো সাফল্যমণ্ডিত কৰাৰ ক্ষেত্ৰত তেখেতলোক আমাৰ যিখিনি ভূমিকা ল'লে সেই ভূমিকাৰ কাৰণে ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ অসমৰ বিভিন্ন থানা আৰু বিভিন্ন বিষয়াসকলকো আমি আহ্বান জনাইছোঁ তেখেতলোকৰ যিটো আদৰ্শই আমাক এই অনুষ্ঠানটোৰ পৰিচালনা ক্ষেত্ৰত বা অনুষ্ঠানটোক ৰক্ষণাবেক্ষণ দিয়াৰ ক্ষেত্ৰত যিমান ভূমিকা ল'লে সেইটোৱে যাতে সকলো প্ৰশাসনে এনেকুৱা ভূমিকাৰে যাতে আমাক সকলো ক্ষেত্ৰতে সকলো অনুষ্ঠানতে যাতে সহযোগ কৰে ইয়াকে প্ৰাৰ্থনা জনাই আমাৰ সেই তিনি তাৰিখৰ বিষয়টো সম্পূৰ্ণ এনেধৰণৰ উদ্যোক্তাসকলৰ ভুলৰ ক্ৰমে আৰু যিসকলে বহুত কথোপকথন কৰি তেওঁলোকে পি প্লেন কৰি আছিল সেইসকলকো আমি আগলৈ এনেকুৱা এটা পৰিৱেশ সৃষ্টি নকৰে তাৰ কাৰণে তেখেতলোককো আমি আহ্বান জনাইছোঁ এতিয়া আয়ুসৰলৈ আহিছোঁ আপুনি মহিলা হয় আয়তী হয় আৰু গোটেই প্ৰগ্ৰেমটো গোটেই ষাঠি হাজাৰ প্ৰগ্ৰেমটো মহিলা আয়তীৰে আছিল বাৰু পুৰুষো আছিল আমাৰ লগত কিন্তু মহিলাৰ সংখ্যা বেছি আছিল সেয়েহে আপুনিও মহিলা আপোনাৰ পৰা ফালৰ পৰা মানে মই এটা প্ৰশ্ন মানে সুধোঁ মই মোৰ ফালৰ পৰা যে আপোনাৰ অনুভৱটো কেনেকুৱা ইমান মহিলা সকলো বগা সাজত ওলাই আহিছে সকলোৱে নিজৰ কাম বন এৰি আহিছে অনুভৱটো কেনেকুৱা হৈছে আপোনাৰ সেইটো অনুভৱবোৰে অনুভৱটো কি বুলি ক'ম তোমাক হয়তো মই শব্দৰে বুজাব নোৱাৰিম বা ভাষাৰে বুজাব নোৱাৰিম কিন্তু যেতিয়া মানে নাম পৰিৱেশন কৰি থাকে সেই অনুভৱটো কিবা এটা বৈকুণ্ঠপুৰি যেন লাগে কিবা এটা যেন কি এটা কৰি কৰিছোঁ মানে শংকৰ মাধৱ গুৰু দুজনক সন্মুখত লৈ আমি তেখেতক যেন আমি স্মৰণ কৰিছোঁ ভগৱান শ্ৰীকৃষ্ণক যেন আমি স্মৰণ কৰিছোঁ স্মৰণ কৰি মানে সেই অনু সেই পৰিৱেশটো যাতে কোনো ধৰণৰ আমাৰ মানুহৰ মাজত মল ভাৱটো নাই সকলোৱে আমি একত্ৰিত হয় সেই পৰিৱেশটো তাৰমানে এনেকুৱা পৰিৱেশ হয়তো তুমিও চকুৰ আগত চকু বন্ধ কৰি দিলে সেই অনুভৱটো কৰিব পাৰো গতিকে সেইটো এটা বুজাব নোৱাৰা অনুভৱ তাৰোপৰি মই এটা কথা কওঁ অনুভৱ ভগৱানৰ যিটো আধ্যাত্মিক কাৰণ আমি ভগৱানক আত্মাৰ পৰা বিচাৰো হয় নে নাই আত্মাত আমি স্মৰণ কৰো তেতিয়া আমি ভগৱানক বিচাৰি পোৱা যেন লাগে আৰু সেই আত্ম আমি আৰু এটা মই মই তোমাক আগতেও বাইকত কৈছিলো যে যে হেৰি এটা সুন্দৰ নামঘোষা বা নাম কীৰ্তন কৰি নামঘৰ বা মন্দিৰত গ'লেই কিন্তু সঁচা ভকত হৈ নাযায় ভকত হ'বলৈ হ'লে আমাৰ মনটো শুদ্ধ লাগিব আমাৰ সকলো কাম আমি কি আমি মানে কি পজিটিভ মাইণ্ডত ভাবিব লাগিব হয় নাই তেতিয়াহে কিন্তু ভকতৰ সেইটো এটা হেৰি আকৌ তাৰ উপৰিও মই এটা ক'ম যে ভাল নাম গালে কিন্তু নামতি নহয় নামতি হ'বলৈ হ'লে বহুত গুণ থাকিব লাগিব তেওঁৰ চলন ফুৰণৰ পৰা আদি কৰি তেওঁৰ যিটো কথাৰ শৈলী সেইটো এটা সম্পূৰ্ণ বেলেগ হ'ব লাগিব আৰু আমি কেতিয়াবা কি ক'ম কণ্ঠশিল্পী ভাল গান গালে বা কণ্ঠটো সুন্দৰ হ'লে কিন্তু শিল্পী হৈ নাযায় আমাৰ গোটেই হৃদয়তে শিল্পী সত্তাটো থাকিব লাগিব গতিকে মই সেইকাৰণে আইসকলক মই এইটোৱেই কওঁ যে A mim? কি কৰিব লাগে কোনো ধাৰ্মিক অনুষ্ঠান বিভিন্ন যিবিলাকে বিতৰ্ক কৰিছে তেখেতসকলক মই কিন্তু ধন্যবাদ জনাইছোঁ কেলেই জনাইছোঁ কাৰণ বিতৰ্ক কৰাৰ কাৰণে আমি সাহস পালোঁ সাহস কৰাৰ কাৰণে আমি জেদত আৰু সাহস লৈ ভগৱানক স্মৰণ কৰি অলপমান আগুৱাই যাবলৈ সাহস পালোঁ যে প্ৰেৰণা পালোঁ সেইকাৰণে বিতৰ্ক হোৱা আই বাপাকো মই ইয়াৰ পৰাই ধন্যবাদ দিছোঁ আপোনালোকৰ এই প্ৰেৰণাই আমাক আগ আগুৱালৈ তাৰমানে আগলৈ যাত্ৰা পথত সুন্দৰ কৰিব মই সেইটোৱে বুলি ভাবিছোঁ আৰু হয় মই আইহঁতৰ মানে আইসকলৰ মাজৰ ফালৰ পৰা এটা প্ৰশ্ন আনিছোঁ আইসকল নমস্কাৰ আই মাতৃসকলক অনুৰোধে জনাবচাৰোঁ আপোনালোকক প্ৰথমে আমি কৈছিলো আমাৰ সদৌ অসম শংকৰ মাধৱ সাংস্কৃতিক দিহানাম সমিতিৰ ব্যৱস্থাপনাত একোখনকৈ আমি প্ৰমাণ পত্ৰ দিয়াৰ কথা আৰু লগতে আমাৰ অফিচিয়েল ৱৰ্ল্ড ৰেকৰ্ডৰ বিষয়াসকলৰ আগতে আমি ঘোষণা কৰিছিলোঁ যে আমাক ৱৰ্ল্ড ৰেকৰ্ডৰ প্ৰত্যেকগৰাকী শিল্পীক আমি ৱৰ্ল্ড ৰেকৰ্ডৰ এখনকৈ প্ৰমাণ পত্ৰ দিয়া হ'ব আৰু এই প্ৰমাণ পত্ৰৰ ক্ষেত্ৰত আমি তেখেতলোকৰ লগত আলোচনা কৰিছিলোঁ এইটোতো ফাইনেঞ্চিয়েলো অলপ প্ৰব্লেম আছে আৰু বিভিন্ন অকণমান আমাৰ তেখেতলোকৰ লগত ফাইনেঞ্চিয়েল যিখিনি যোগাযোগ কৰিবলগীয়া আছে এইখিনি আমি অনুষ্ঠিত কৰি আছোঁ লাহে লাহে দুই এদিনৰ ভিতৰতে আপোনালোকক আমি অৱগত কৰিবলৈ সক্ষম হ'ম গতিকে আপোনালোকে চিন্তা কৰিব নালাগে আমি এইবাৰ যিসমূহ মানপত্ৰ আমি আপোনালোকক যোগান ধৰিম সেইখিনি আমাৰ কেন্দ্ৰীয় কাৰ্যালয়ৰ নিজ হাতেৰে আমি নিয়ম নিয়মালী নিয়ম অনুযায়ী আপোনালোকক অৱগত কৰাম আৰু অহা এপ্ৰিল মাহৰ সাতাইছ তাৰিখ বহাগৰ দহ তাৰিখ আমাৰ সদৌ অসম শংকৰ মাধৱ সংস্কৃতিক দিহানাম সমিতিৰ প্ৰতিষ্ঠা দিৱস আছে প্ৰতিষ্ঠা দিৱসৰ লগতে সংগতি ৰাখি আমি আকৌ তেখেতলোকক আমি আমন্ত্ৰণ জনাম তেখেতলোকৰ জৰিয়তে আমি এই চাৰ্টিফিকেট দিয়া শুভ উদ্বোধন অনুষ্ঠানভাগ উদ্বোধন কৰিম বুলি আৰু সেই অনুষ্ঠানৰ জৰিয়তে আপোনালোকক মানপত্ৰ প্ৰদান কৰাৰ সিদ্ধান্ত লোৱা হৈছে তোমাক মই এটা কথা সুধোঁ যে আমি অসমবাসী সঁচাকৈ ভাগ্যৱান কিয় তাৰমানে শংকৰ আৰু মাধৱৰ দৰে গুৰু এজন আমাৰ অসমত পাইছোঁ গোটেই জগতৰ গুৰু তেখেতৰ গুণ গৰিমাৰ কথা কৈ কিন্তু আমি শেষ কৰিব নোৱাৰোঁ কাৰণ তেখেত কিহত নাই তেখেতৰ বিষয়ে যদি অধ্যয়ন কৰিব তেখেতৰ বিষয়ে আমি কিন্তু অধ্যয়ন কৰি আমি জীৱনত শেষ কৰিব নোৱাৰোঁ তাৰোপৰি আমাক আমাৰ এই অনুষ্ঠানটোৰ কথাও অলপ কৈছোঁ অনুষ্ঠানটো আমাক বিভিন্ন ঠাইৰ বিভিন্ন অঞ্চলৰ আমাৰ জনপ্ৰতিনিধিসকল সহায় কৰিছে কিছুমানে হয়তো সহায় কৰা কিন্তু প্ৰায় সহায় কৰিছে আৰু কিন্তু সেইকাৰণে প্ৰত্যেক জনপ্ৰতিনিধিক মই ইয়াৰ পৰাই সচ্ছৰ প্ৰণাম জনাইছোঁ আৰু যিবিলাকে আমাক আৰ্থিক হওক বা মানসিকভাৱে সহায়ো কৰা নাই তেখেতসকলকো মই ধন্যবাদ ইয়াৰ পৰাই জনাইছোঁ শস্বধা প্ৰণাম কিন্তু আপোনালোকক মই এটাই ক'ম যে এনেকুৱা ধৰণৰ বিশেষকৈ শংকৰ মাধৱ গুৰু যোজনা যি অসমৰে নহয় গোটেই জগতৰ গুৰু গতিকে তেখেতৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ যদি কোনো অনুষ্ঠানে তেখেতৰ সংলগ্ন হৈ থকা কিবা অনুষ্ঠান পাতে অন্ততঃ তেখেতসকলক আৰ্থিকভাৱে সহায় সহযোগিতা নকৰিলেও অন্তত মানসিক আৰু কি কৰিবলৈ দিহা পৰামৰ্শ যাতে আপোনালোকৰ দিয়ে কাৰণ আপোনালোকক যথেষ্ট আশা কৰে ৰাইজে আশা কৰে গোটেই কাৰণ আপোনালোক হ'ল জনপ্ৰতিনিধি ৰাইজে ৰাইজৰ কাৰণেই কিন্তু আপোনালোক জনপ্ৰতিনিধি হৈছে গতিকে আপোনালোকে যাতে এই কথাষাৰ মোৰ অনুৰোধ বুলি ৰখে তাৰোপৰি মুখ্যমন্ত্ৰী ডাঙৰীয়াক এইটোও কৈছোঁ যে আমাৰ এই জগত গুৰু দুজনাৰ কথা যাতে আপুনি অকণমান চিন্তা কৰি আৰু মানে ভাৰতবৰ্ষৰ গোটেই বিশ্বৰে যাতে তেখেত আগস্থানটো পায় গতিকে আমি আপুনিয়ে এজন অসম সন্তান আমি সকলোৱে অসমবাসীয়ে যাতে তেখেতৰ নীতি আদৰ্শ শিৰত লৈ আমাৰ তেখেতৰ যি হেৰি আছে এখন সুস্থ সমাজ গঢ়িবলৈ কিন্তু আমাৰ গুৰু দুজনাৰ অনুপ্ৰেৰণাও আছে গুৰু দুজনাক কিন্তু আমি আগত ল'লেহে কিন্তু এখন সুস্থ সমাজ আৰু কি কৰিব পাৰোঁ আমি যুৱ প্ৰজন্মকো অকণমান আগুৱাই নিবলৈ প্ৰয়াস কৰিব পাৰোঁ গতিকে মানে মুখ্যমন্ত্ৰী সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকো মই ইয়াৰ পৰাই মই মানে বিনম্ৰ অনুৰোধ জনাইছোঁ অনুৰোধ জনাইছোঁ সকলো জনপ্ৰতিনিধিক ধন্যবাদ ইয়াৰ মাজত আৰু এটা সুখবৰ মানে আমাৰ আয়তীসকলৰ কাৰণে একদম সুখবৰ আমাৰ কামৰূপ জিলাত যিখিনি মানে আয়তীয়ে অংশগ্ৰহণ কৰিছিল ময়ে এটা নিউজত পোন্ধৰ হাজাৰ বুলি কৈছোঁ কিন্তু বিছ হাজাৰৰ ওপৰত হৈছে আমাৰ আৰু সেই মহিলাখিনিক আমাৰ মামাই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাক মানে জনাইছে আপোনালোকৰ কেনেকুৱা লাগিছে বাৰু অ মানে কি তেখেতে মানে কি প্ৰথমে মই এবাৰ সুধিছিলো তেখেতক মিটিং এখনত লগ পাই যে এনেকে মামা আমি ষাঠি হাজাৰ তেখেতে তেতিয়া মোক মোক পাৰ্চনেলি কৈছে মই ভিডিঅ'টো দিম বাৰু আপোনালোকক এই ভিডিঅ'টোতে লগাই দিম বাৰু ভিডিঅ'টো তেখেতে কৈছিলে ষাঠি হাজাৰ কেনেকৈ হ'ব ন আধা আধাকে কৰ কিন্তু তেওঁৰ মতে হ'ল আজি আৰু তেওঁৰ মতে আমাৰ বিশ্ব অভিলেখো হ'ল

মিঠা মই প্ৰশ্ন সুধিলোঁ আৰু মই ভাবোঁ কি আমাৰ আয়তীসকলেও ভাল পাব আৰু অসমবাসী ৰাইজেও ভাল পাব এতিয়া সদৌ শেষত আপোনালোক দুজনে কি ক'ব বিচাৰে আমাৰ অসমবাসীৰ ৰাইজক আৰু যিমানখিনি মানুহ জড়িত হৈ আছিল আমাৰ লগত তেওঁলোকক আপোনালোকে কি ক'ব বিচাৰে ষাঠি হাজাৰ আই মাতৃৰ লগতে যিসকল আয়ে সেই অনুষ্ঠানভাগ পৰিৱেশন কৰি বা দেখা পোৱা পিছত মনতে যিসকলে এতিয়া উগুল ঠগুল লাগি আছিল সেই আইসকলকো আৰু আমাৰ যিসকল আয়ে এই অনুষ্ঠানভাগত অংশগ্ৰহণ কৰিলে সকলো আই মাতৃলে আমি হিয়া ভৰা আশীৰ্বাদ জনাই তেখেতলোকক কৈছোঁ যে আমাক আৰু কিছু কিছু আমাৰ কাৰ্যক্ৰম হ'ব আৰু আপোনালোকে আমাক যেনেধৰণে এই অনুষ্ঠানভাগ আৰু এই দুজনোৰে থৈ যোৱা যি খোল তাল নেগেৰা যি শৈলীৰ জৰিয়তে দিহানাম মানে দিহা দিয়া দিহানাম মানে আখ্যান একোটা একোটা এই আখ্যানৰ জৰিয়তে আমি অসমৰ সকলো জনসাধাৰণৰ বিশ্ব সকলো জনসাধাৰণক আমাৰ ঐক্যতা অসমৰ অস্তিত্ব অসমৰ মান মৰ্যাদা সকলো আমি অৱগত কৰিবৰ কাৰণে আইসকলৰ জৰিয়তে এটা বাৰ্তা পঠাবৰ কাৰণে আমি যি সুযোগ পালোঁ আৰু আপোনালোকে যি ধৈৰ্যই আমাক এই অনুষ্ঠানভাগ সাফল্যমণ্ডিত কৰিলে সঁচাকৈ আমি শলাগৰ আপোনালোক শলাগৰ পাত্ৰ আৰু আপোনালোকক দীৰ্ঘায়ু ৰাখক আৰু আপোনালোকে আৰু মনত চাহে যাতে এই দুজনাগুৰে থৈ যোৱা যিকোনো কাৰ্যক্ৰমতে যাতে সুচাৰুৰূপে পৰিচালনা কৰিব পাৰে এইমতে আপোনালোকলৈ আগবঢ়ালোঁ আৰু লগতে আমি অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী মহোদয়ে আমাক হয়তো মুখামুখিকৈ আমাক কোনো উপদেশ বা আমাক সঁহাৰি বা কেনেধৰণে আমি কৈছোঁ তাক যদিও অৱগত কৰা নাই তেখেতৰ কেইটামান আমাক আদৰ্শৰে বা কেইটামান উপদেশেৰে আমাক উৎসাহিত কৰি এই আমি চাৰিটা ভাগত বিভক্ত কৰি বা চাৰিটা ভাগত অনুষ্ঠিত কৰি আজি ষাঠি হাজাৰ আই মাতৃৰ লগতে দুজনাগুৰে থৈ যোৱা এই মহান নামভাগক আমি বিশ্ব দৰবাৰ প্ৰতিষ্ঠা কৰিবলৈ সুযোগ পালোঁ ইয়াকে তেখেতৰ ওচৰত আমি দীৰ্ঘায়ু কামনা কৰিছোঁ তেখেতৰ মনত যিখিনি পুহি আঁকিছে সেইখিনি যাতে আৰু সাফল্যমণ্ডিত হয় লগতে আমাৰ মিডিয়াৰ সাংবাদিক বন্ধুসকলক যিমান চেনেল আছে বা যিমানৰ লগত আপোনাৰ নিজৰ ব্যক্তি হিচাপে চেনেল আছে সকলো সাংবাদিক বন্ধুসকললৈ হিয়া ভূৰা আশীৰ্বাদ জনাইছোঁ আপোনালোকৰ যদি প্ৰচাৰ মাধ্যমটো আমি নাপালোঁহেঁতেন আপোনালোকে যদি অকণমান আমাক প্ৰচাৰ নকৰিলেহেঁতেন নহ'লে আমাৰ এই অনুষ্ঠানভাগ আমি সাফল্যমণ্ডিত কৰিব নোৱাৰিলোঁহেঁতেন গতিকে আপোনালোককো এই অনুষ্ঠানৰ জৰিয়তে এই চেনেলৰ জৰিয়তে সকলোলৈ আমাৰ ভুল কুটি সকলো ক্ষমা কৰি আগন্তুক আমাৰ যি কাৰ্যক্ৰম হয় আৰু জনসাধাৰণৰ ভালৰ কাৰণে আপোনালোকে সকলো প্ৰচাৰ মাধ্যমৰ জৰিয়তে যাতে এক সমন্বয়টো ৰক্ষা কৰে ইয়াকে আপোনালোকৰ ওচৰত আহ্বান জনালোঁ লগতে আমি প্ৰশাসন অসমৰ যিমান জেগাত আমি অনুষ্ঠিত কৰিছিলোঁ সকলো জিলাৰ প্ৰশাসনৰ বিষয়াসকলে এই অনুষ্ঠানভাগ সাফল্যমণ্ডিত হোৱাৰ ক্ষেত্ৰত আইন শৃংখলাৰ সুদৃঢ় হোৱাৰ ক্ষেত্ৰত আমাক যিমানখিনি আগবঢ়ালে সেই সকলোটিলৈ হিয়া ভূৱা আশীৰ্বাদ জনায় ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাই সকলোৱে মনৰ যিখিনি লক্ষ্য উদ্দেশ্য থাকে সকলো পূৰ্ণাংগ হ'ব বুলি আশা কৰি আমি আমাৰ এই অনুষ্ঠানৰ ফালৰ পৰা আশীৰ্বাদ জনাই ভৱিষ্যতৰ অনুষ্ঠানসমূহতো আমাক যাতে সহায় কৰে ইয়াকে প্ৰাৰ্থনা জনাই আমি দুআষা সামন্ত আমাৰ ক'বলগীয়া অকণ ইমানতে সামৰণি মাৰিছোঁ তোমাক এই চেনেল জৰিয়তে আৰু মই এষাৰ কথা কৈলোঁ মই দুটামানত পাহৰি থাকিলোঁ মই সংবাদ মাধ্যম সকলো সংবাদ বন্ধুলৈ মই এটাই অনুৰোধ থাকিলোঁ আপোনালোকে সুন্দৰ সুন্দৰ মানে বাতৰি প্ৰকাশ কৰে খুব ধন্যবাদ আপোনালোকৰ কাৰণ এটা বাতৰি এজন ব্যক্তিক বা এখন সমাজ ধ্বংস কৰিব পাৰে উদ্ধাৰ কৰিব পাৰে এটা বাতৰি এজনক পাৰে বচাব পাৰে সেই উদ্দেশ্য সেই হেৰিহে মই কথা এষাৰ কৈছোঁ তাৰমানে আপোনালোকে এটা চেনেলত ওলাইছিল যে বাপ চোঁচৰাই চোঁচৰাই নিয়া গতিকে কোনো ধৰণৰ মানে কিবা এটা বাতৰি প্ৰচাৰ কৰাৰ আগতে অকণমান সত্যতা আপোনালোকে প্ৰকাশ কৰে কাৰণ আপোনালোকৰ আপোনালোকৰ সেই চেনেলবিলাক সমূহ দৰ্শক সমূহ ৰাইজ সমূহ অসমবাসীয়ে মানে সুন্দৰকৈ দৰ্শন কৰে গতিকে সেইটোৰ প্ৰতিও যাতে সংবাদ মাধ্যমত মানে বিশেষভাৱে লক্ষ্য কৰি তাৰ বাবে সংবাদ বন্ধুসকলকো মই অনুৰোধ জনাইছোঁ এতিয়া আহক আৰু এজন যুৱ প্ৰজন্ম আমাৰ গুৱাহাটী মহানগৰী বিজু মেধি তেখেতেও যথেষ্ট আমাক আগবঢ়াইছে বিভিন্ন ক্ষেত্ৰত এতিয়া তেনেকুৱা ধৰণৰ যুৱ প্ৰজন্মই যদি আমাৰ এই এনেকুৱা অনুষ্ঠানবিলাকক আগুৱাই আহে তেতিয়াহ'লে অসমখন আৰু উন্নতি হ'ব বুলি ভাবোঁ গতিকে আৰু শেষত আমাৰ সামৰণিত ক'লোঁ সকলোৱে ওলাই আহক সকলোৱে ইজনে হাতত ইজনে হাতখন থৈ আমি এখন সুস্থ সমাজ লগতে মানে শংকৰ মাধৱৰ নিধি আদৰ্শ শিৰত লৈ আমি এখোজ আগুৱাই যাওঁ নহয় জানো গতিকে ভগৱান মই সদায় এইষাৰ মই মাতি থাকো ভগৱান কোনো নামঘৰত নাথাকে মন্দিৰত নাথাকে গুহাটো নাথাকে ভগৱান থাকে মানুহৰ হৃদয় হৃদয় মাত্ৰ বিচাৰিব জানিলেই হ'ল জানিলেই হ'ল গতিকে আহক সকলো আই বাপ বান্ধৱসকল আমি ভগৱান হৃদয়ৰ মাজে মাজে বিচাৰি যাওঁ ধন্যবাদ কৃষ্ণ ধন্যবাদ আই বাপ আৰু মই আপোনালোকৰ প্ৰশ্নখিনি দাঙি ধৰিলোঁ আজি কিবা ভুল ভান্তি হ'ব পাৰে মোৰ ফালৰ পৰা ক্ষমা কৰিব কিন্তু আপোনালোকৰ যিমানখিনি প্ৰশ্ন আছিল মই সুধিলোঁ বাৰু আপোনালোকে সুখী অনুভৱ কৰিব বুলি মই আশা থাকিল আৰু আপোনালোকৰ যদি আৰু কিবা প্ৰশ্ন আছে মই তেওঁলোকক সুধিম বাৰু আপোনালোকে কমেণ্টযোগে জনাব আজিলৈ ইমানখিনিয়ে ভিডিঅ'টো সামৰ মানি মাৰিছোঁ ধন্যবাদ